হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে মোৰ অসমীয়া হাউচৱাইফ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ লগত কথা পাতিম মুখত ধোৱা পিগমেণ্টেশ্যন বা ক'লা দাগ কিহৰ কাৰণে হয়, কেনেকৈ যত্ন কৰিলে স্কিনত পিগমেণ্টেশ্যন নহ'ব, আৰু পিগমেণ্টেশ্যন যদি আপোনালোকৰ স্কিনত হৈ গৈছে তেতিয়াহ'লে কি লগাব লাগিব, কেনেধৰণৰ ছানস্ক্ৰীন আপোনালোকে লগাব, কেনেধৰণে আপোনালোকে যত্ন কৰিলে মুখৰ পৰা পিগমেণ্টেশ্যনৰ দাগবোৰ যাব, সেইখিনিকে আজি আপোনালোকৰ লগত মই কথা পাতিম। মোৰ মুখখনত যেতিয়া পিগমেণ্টেশ্যন হৈছিলে মই কেনেকৈ ট্ৰিটমেণ্ট কৰিছিলোঁ আৰু কি ছানস্ক্ৰীন লগাইছিলোঁ, কেনেধৰণে ক্ৰীম লগাইছিলোঁ, কি কৰিছিলোঁ, কেনেকৈ মোৰ পিগমেণ্টেশ্যন গ'ল, এই সকলোখিনি আপোনালোকক জনাম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে, আপোনালোকে যদি মোৰ অসমীয়া হাউচৱাইফ চেনেলটোলৈ নতুনকৈ আহিছে বা নতুনকৈ চাবলৈ আৰম্ভ কৰিছে, আগতে ছাবস্ক্ৰাইব কৰি থোৱা নাই, তেতিয়াহ'লে সোনকালে সোনকালে আহক আৰু মোৰ অসমীয়া হাউচৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি লওক। ছাবস্ক্ৰাইব কৰিবলৈ হ'লে আপোনালোকৰ মোবাইলৰ স্ক্ৰীণখনৰ তলতে ছাবস্ক্ৰাইব বটন এটা থাকিব, সেইটো টিপি দিব, ওচৰতে এটা বেলো ওলাবা, বেলটোও টিপি দিব, তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকলৈ যাব আৰু আপোনালোকে বঢ়িয়াকৈ ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। এতিয়া মই আপোনালোকৰ লগত প্ৰথমেই কথা পাতিম আমাৰ স্কিনত যে পিগমেণ্টেশ্যন বা ক'লা দাগ হয় কিহৰ কাৰণে হয়, কি কাৰণে হয় সেইটো জানিলে আপোনালোকে স্কিনখনৰ যত্ন ল'ব পাৰিব, আৰু যদি আপোনালোকে তেনেধৰণে যত্ন কৰে তেতিয়াহ'লে আপোনালোকৰ স্কিনখনত পিগমেণ্টেশ্যনেই নাহিব। এতিয়া মই আপোনালোকক পিগমেণ্টেশ্যন বা ক'লা দাগ হোৱাৰ প্ৰথম কাৰণটো কৈছোঁ। আমাৰ স্কিনত মেলানিন নামৰ এটা বস্তু থাকে, সেই স্কিনত থকা মেলানিনটো যেতিয়াই বাঢ়ি যায় তেতিয়াই আমাৰ স্কিনত ক'লা দাগ বা পিগমেণ্টেশ্যন আহে। এই মেলানিন যেতিয়া প্ৰয়োজনতকৈ বেছিকৈ বাঢ়ি যায় বা বেছিকৈ প্ৰডাকশ্যন হয় আমাৰ স্কিনত বা দেহত, তেতিয়াই আমাৰ স্কিনত ক'লা দাগ বা পিগমেণ্টেশ্যন হয়। এতিয়া মই আপোনালোকক দুই নম্বৰ কাৰণটো কৈছোঁ, যেতিয়াই মহিলাসকলৰ 40 ক্ৰছ কৰে তেতিয়াই দেহত হৰ্মনেল ইমবেলেঞ্চ হয়, হৰ্মনেল ইমবেলেঞ্চৰ কাৰণেও স্কিনত পিগমেণ্টেশ্যন হয়। এতিয়া মই আপোনালোকক তিনি নম্বৰ কাৰণটো কৈছোঁ, সূৰ্যৰ যিটো হানিকাৰক কিৰণ, সেই হানিকাৰক কিৰণটোৰ কাৰণেও আমাৰ স্কিনত পিগমেণ্টেশ্যন বা ক'লা দাগ এইবোৰ হয়। যেতিয়া আমি ৰ'দলৈ ওলাওঁ আমি স্কিনত ছানস্ক্ৰীন লগাই ওলাব লাগে। সূৰ্যৰ যিটো UVA UVB হানিকাৰক কিৰণ, সেই কিৰণটোৱে যদি ৰেগুলাৰ স্কিনত পুৰি পুৰি ছানবাৰ্ণ কৰে আৰু সেই ছানবাৰ্ণৰ ফলত আমাৰ স্কিনত পিগমেণ্টেশ্যন আহে, যিটো পিগমেণ্টেশ্যনৰ দাগ দূৰ কৰিবলৈ বহুত কঠিন হয়। সেইকাৰণে আমি ৰ'দলৈ ওলালেই আমাৰ স্কিনত আমি ছানস্ক্ৰীন লগাই ওলাব লাগে। আৰু কেনেধৰণৰ ছানস্ক্ৰীন লগাব লাগে মই ভিডিঅ'টো পিছলৈ কৈ আছোঁ আৰু আপোনালোকক কোনটো ছানস্ক্ৰীন লগাব লাগে সেইটোও দেখুৱাই আছোঁ। মই আপোনালোকক এটা খুব বঢ়িয়া ছানস্ক্ৰীন দেখুৱাম। আমাৰ স্কিনত পিগমেণ্টেশ্যন হোৱা চাৰি নম্বৰ কাৰণটো আপোনালোকক মই কৈছোঁ, বেছি কেমিকেলযুক্ত প্ৰডাক্ট যদি আমি আমাৰ স্কিনত বেছিকৈ লগাই থাকোঁ তেতিয়াহ'লেও আমাৰ স্কিনত পিগমেণ্টেশ্যন হয়। সেইকাৰণে আমি কেমিকেলযুক্ত প্ৰডাক্ট বেছিকৈ আমাৰ স্কিনত লগাই থাকিব নালাগে, আৰু কেতিয়াবা লগাব লগা হ'লেও বেছি সময়ৰ কাৰণে লগাব নালাগে, ৰেগুলাৰ লগাব নালাগে। যদি ৰেগুলাৰ কেমিকেলযুক্ত প্ৰডাক্ট আমি আমাৰ স্কিনত লগাই থাকোঁ তেতিয়াহ'লে আমাৰ স্কিনত সোনকালে পিগমেণ্টেশ্যন আহে, কম বয়সতে পিগমেণ্টেশ্যন আহে। সেইকাৰণে আপোনালোকে কেমিকেলযুক্ত প্ৰডাক্ট বেছিকৈ মুখত নলগাব আৰু কেমিকেলযুক্ত যিবিলাক ফেচিয়েল বা ফেচ পেক সেইবিলাকো বেছিকৈ মুখত লগাব নালাগে। যিমানে পাৰে সিমানে নেচাৰেল বস্তু লগাওক, নেচাৰেল ফেচ পেক লগাওক, ঘৰতে থকা যিবোৰ নেচাৰেল বস্তু সেইবোৰে আপোনালোকে স্কিনখন ট্ৰিটমেণ্ট কৰক, স্কিনত পিগমেণ্টেশ্যনেই নহ'ব। আৰু যেতিয়া পিগমেণ্টেশ্যন নহয় তেতিয়াৰ পৰাই আপোনালোকে স্কিনখনৰ কেয়াৰ কৰিব, পিগমেণ্টেশ্যন হোৱাৰ পাছত কিন্তু আপোনালোকৰ সেই দাগবোৰ দূৰ কৰিবলৈ বহুত কঠিন হ'ব, বহুত সময়ৰ প্ৰয়োজন হ'ব, ধৈৰ্যৰ প্ৰয়োজন হ'ব, সদায় আপোনালোকে স্কিনখনৰ ট্ৰিটমেণ্ট কৰিব লাগিব, সদায় আপোনালোকে যত্ন কৰিব লাগিব, তেতিয়াহে আপোনালোকৰ স্কিনখনৰ পৰা পিগমেণ্টেশ্যন দূৰ হ'ব। গতিকে ইমান কষ্ট কৰাতকৈ আমি আগৰ পৰাই যদি অলপ অলপকৈ স্কিনখনৰ কেয়াৰ লৈ থাকোঁ তেতিয়াহ'লে আমাৰ স্কিনখনত পিগমেণ্টেশ্যনেই নহ'ব। যদি আপোনালোকে আপোনালোকৰ ঘৰতে থকা নেচাৰেল যিবোৰ বস্তু সেইবোৰ বস্তুৱে যদি আপোনালোকৰ স্কিনখন কেয়াৰ কৰি থাকে, স্কিনখনত ফেচ পেক লগায় বা স্কিনখনত ফেচিয়েল কৰে সেই বস্তুবোৰে, তেতিয়াহ'লে আপোনালোকৰ স্কিনত যদি পিগমেণ্টেশ্যন আছে বা ক'লা দাগ আছে সেইবোৰ দূৰ কৰিবলৈ একেবাৰে সহজ হ'ব। এতিয়া মই আপোনালোকক ক'ম যে মই কি কৰিছিলোঁ পিগমেণ্টেশ্যন দূৰ কৰিবৰ কাৰণে। যেতিয়া মুখত পিগমেণ্টেশ্যন নাছিলে তেতিয়া মই মোৰ স্কিনখনৰ খুব কম কেয়াৰ কৰিছিলোঁ, একেবাৰে যত্নই নলৈছিলোঁ। 4-5 মাহ ধৰি মই মোৰ স্কিনখনত একো বস্তুৱেই নলগাইছিলোঁ, তাৰ ফলত মোৰ স্কিনত পিগমেণ্টেশ্যন আহিলে। পিগমেণ্টেশ্যন যেতিয়া আহিলে দূৰ কৰিবলৈ বহুত কষ্ট, মই নেচাৰেল কোনো বস্তু লগোৱা নাছিলোঁ, তেতিয়া ডাইৰেক্ট মই ডক্টৰৰ তালৈ গৈছিলোঁ। ডক্টৰৰ তাত যেতিয়া গ'লোঁ মোক এটা ক্ৰীম দিলে, এটা টেবলেট দিলে আৰু এটা ছানস্ক্ৰীন দিলে।
সেইবোৰ খালোঁ, লগালোঁ, লগোৱাৰ পাছত মোৰ স্কিনৰ পৰা পিগমেণ্টেশ্যন গ'ল। তেতিয়া মই ভাবিলোঁ যে মোৰ স্কিনৰ পৰা পিগমেণ্টেশ্যন গ'ল যেতিয়া মই এইবোৰ মেডিচিন আৰু নাখাওঁ আৰু এইবোৰ নলগাওঁ। যেতিয়া টেবলেটটো নাখালোঁ তেতিয়া মোৰ স্কিনত আকৌ পিগমেণ্টেশ্যন আহি গ'ল। তেতিয়া মই ভাবিলোঁ যে এই টেবলেটবোৰ খাই থকা মোৰ স্বাস্থ্যৰ পক্ষে হানিকাৰক হ'ব আৰু ইমানকৈ টেবলেট খাই থকাও ভাল নহয়। মই গম পাই গ'লোঁ যে এইটো খাই থাকিলে কমিব আৰু নাখালেই মোৰ আকৌ হ'ব। গতিকে মই এই মেডিচিনটো কণ্টিনিউ আৰু নকৰোঁ আৰু নাখাওঁ। গতিকে মই নেচাৰেলি স্কিনখনৰ যত্ন ল'ম, নেচাৰেল বস্তুবোৰ লগাম, কমিলে কমিব নকমিলে নাই। তাৰ পাছত মই নেচাৰেল বস্তুবোৰ ইউজ কৰি কৰি সদায় এটা নহয় এটা ফেচ পেক বা ফেচিয়েল যিকোনো বস্তু মই মোৰ মুখত লগাই লগাই এতিয়া মোৰ স্কিনত অকণো পিগমেণ্টেশ্যন নাই। নহ'লে এই ঠাইচোৱা একদম পূৰা ক'লা চকলা চকল বনি গৈছিলে, এতিয়া মোৰ স্কিনত সেইবোৰ নাইকিয়া হৈ গ'ল নেচাৰেল বস্তুবোৰ লগাই লগাই। আপোনালোকৰ মাজৰে বহুতেই মোক কমেণ্ট কৰে যে আপুনি সদায় এটা এটা ফেচ পেক দেখুৱাই বা ফেচিয়েল দেখুৱাই যিকোনো বস্তু দেখুৱাই আমি কোনটো লগাম। আপোনালোকে সকলোবোৰ লগাব, এটা বস্তু লগাই থাকিলে আপোনালোকৰ স্কিনত পিগমেণ্টেশ্যন নকমে, সকলোবোৰ লগাব লাগিব। মই যিবোৰ দেখুৱাই আছোঁ আপোনালোকে যদি ৰেগুলাৰ সেইবোৰ সদায় এটা এটা বেলেগ বেলেগকৈ লগাই যায় তেতিয়া আপোনালোকৰ স্কিনৰ পৰা পিগমেণ্টেশ্যন কমিবই। এটা বস্তুকে যদি স্কিনত আমি সদায় লগাই থাকোঁ তেতিয়াহ'লে স্কিনত কাম নকৰা হৈ যায়, সেই বস্তুটোৱে স্কিনখনত চুট নকৰা হৈ যায়, অলপ দিনলৈ কৰিব তাৰপিছত আকৌ নকৰা হৈ যায়। সেইকাৰণে সলাই সলাই লগাব লাগে, আমি সলাই সলাই লগালেহে স্কিনৰ পৰা পিগমেণ্টেশ্যন যাব। যিসকলে মোক কৈছিলে যে আপুনি সদায় বেলেগ বেলেগ লগাই থাকে কোনটো আমি ইউজ কৰিম কনফিউজন হৈ যাওঁ, সেইকাৰণে মই আপোনালোকক ক'লোঁ ইয়াৰ আনচাৰটো। আপোনালোকে নিশ্চয় বুজি পালে যে সদায় আমি এটাকে লগাই থাকিব নালাগে, সলাই সলাই লগাই থাকিব লাগে। সলাই সলাই লগাই থাকিলেহে আমাৰ স্কিনখনৰ পৰা পিগমেণ্টেশ্যন যায়। এটাকে যদি আমি ৰেগুলাৰ এমাহ দুমাহ লগায়েই থাকোঁ তেতিয়াহ'লে কামত নিদিয়া হৈ যায়। এতিয়া মই আপোনালোকক ছানস্ক্ৰীনটো দেখুৱাম যিটো মোক ছানস্ক্ৰীন দিছিলে। এই ছানস্ক্ৰীনটো কিন্তু মই লগাই পেলাই বহুত ভাল পাইছোঁ, বহুত ভাল ছানস্ক্ৰীন, আপোনালোকে লগাব পাৰে। এইটো দামো বেছি নহয়, 490 টকা আছিলে মই যেতিয়া ফাৰ্ষ্ট কিনো, তাৰ পাছত কিনিবলৈ যাওঁতে, এইটো মোৰ 2 নম্বৰটো, তাৰ পাছত কিনিবলৈ যাওঁতে এইটো 500 পাৰ হ'ল চাগে। মোৰ মিষ্টাৰে আনিছিলে, মই পাহৰিলোঁ, এতিয়া 500 পাৰ হ'ল চাগে। এতিয়া এইটো আপোনালোকে নামটো চাই ল'ব, এইটো ফ্ৰণ্ট কেমেৰা লোৱাৰ কাৰণে আপোনালোকে নামটো চাগে উল্টাকৈ দেখিছে। মই নামটো কৈ দিছোঁ, কিউভিয়া SPF 50 PA ট্ৰিপল প্লাছ। আপোনালোকে যেতিয়া ছানস্ক্ৰীন লগাব SPF 50 PA ট্ৰিপল প্লাছ থকা ছানস্ক্ৰীনহে লগাব। SPF 50 PA ট্ৰিপল প্লাছ থকা ছানস্ক্ৰীন যদি লগায় তেতিয়াহ'লে আপোনালোকৰ সূৰ্যৰ যিটো হানিকাৰক কিৰণ, সেই হানিকাৰক কিৰণ UVA UVB কিৰণৰ পৰা আপোনালোকৰ স্কিনখন প্ৰটেক্ট কৰি ৰাখিব পাৰিব। সূৰ্যৰ পৰা দুটা কিৰণ আহে, এটা UVA আৰু আনটো হ'ল UVB। এই দুটা কিৰণৰ পৰা আপোনালোকৰ স্কিনখনক প্ৰটেক্ট কৰি ৰাখিবলৈ হ'লে আপোনালোকে SPF 50 PA ট্ৰিপল প্লাছ থকা ছানস্ক্ৰীনহে লগাব। এই ছানস্ক্ৰীনটো আপোনালোকে লগাব। এই ছানস্ক্ৰীনটোৰ পৰা মই খুব ভাল এটা ৰিজাল্ট পাইছোঁ আৰু এই ছানস্ক্ৰীনটো যেতিয়া লগাব স্কিনখন খুব ধুনীয়া এটা শ্বাইনিঙো কৰে। এই ছানস্ক্ৰীনটো নলগাই যদি মই বেলেগ ছানস্ক্ৰীন লগাওঁ তেতিয়াহ'লে মুখখন সোনকালে ৰ'দে পোৰাৰ নিচিনা এটা দাগ হয়, গতিকে মই এই ছানস্ক্ৰীনটোৱে ভাল পাওঁ। আপোনালোকে এইটো ট্ৰাই কৰি চাব পাৰে, ছানস্ক্ৰীনটোৰ পৰা একো ছাইড ইফেক্টো নহয় আৰু খুব ধুনীয়া এটা ৰিজাল্ট দিয়ে। আজি মই আপোনালোকক দেখুৱাইছোঁ যে মোৰ যেতিয়া পিগমেণ্টেশ্যন হৈছিলে মই কোনটো ছানস্ক্ৰীন ব্যৱহাৰ কৰিছিলোঁ, এইটো। এই ছানস্ক্ৰীনটো ব্যৱহাৰ কৰাৰ উপৰিও মই সদায় যিকোনো নহয় যিকোনো এটা হোম ৰেমেডি স্কিনত লগাওঁৱেই আৰু সেই তেনেকৈ লগাই লগাই আজি মোৰ স্কিনৰ পৰা পিগমেণ্টেশ্যন একেবাৰে নোহোৱা হৈ গ'ল। আৰু আপোনালোকেও সেইটো কৰিব যদি আপোনালোকৰ স্কিনত পিগমেণ্টেশ্যন আছে। আপোনালোকে সদায় যিকোনো নহয় যিকোনো এটা ঘৰুৱা যিবিলাক নেচাৰেল হোম ৰেমেডি সদায় আপোনালোকে অকণমান সময় হ'লে আপোনালোকৰ স্কিনত লগাওক। যদি আপোনালোকৰ স্কিনত পিগমেণ্টেশ্যন আছে ধৈৰ্য ধৰি লগাই থাকিব, অলপ দিনৰ পাছত আপোনালোকে এটা ভাল ৰিজাল্ট পাব। মোৰ যেতিয়া পিগমেণ্টেশ্যন হৈছিলে মই ঘৰুৱা ফেচ পেক লগাওঁ, ঘৰুৱা ফেচিয়েল কৰোঁ, ঘৰুৱা ফেচ চেৰাম বনাওঁ সেইটোও লগাওঁ, ঘৰুৱা ময়শ্চাৰাইজাৰ বনাই লগাওঁ, ঘৰুৱা ক্ৰীম বনাই লগাওঁ, ঘৰতে থকা নেচাৰেল বস্তুবোৰে তেনেকৈ বনাই বনাই লগাই লগাই বহুত দিন লগাইছোঁ। কিন্তু এক বছৰ লগাইছোঁ, এক বছৰৰ পাছতহে মোৰ মুখৰ পৰা পিগমেণ্টেশ্যন লাহে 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 কমিছে, 1.5 বছৰমানৰ পাছত একেবাৰে নোহোৱা হৈছে। এতিয়া আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা ক'ম, সকলোৰে স্কিন টাইপ একেই নহয়, সকলোকে যিকোনো প্ৰডাক্টে চুট নকৰিব পাৰে। কিছুমানৰ স্কিনত
এটা প্ৰডাক্টে শ্বুট কৰে, কিছুমানৰ স্কিনত সেই প্ৰডাক্টে শ্বুট নকৰে। যিকোনো এটা প্ৰডাক্ট যেতিয়া লগাব আপোনালোকৰ স্কিন টাইপ অনুসৰিহে আপোনালোকে সেই প্ৰডাক্টটোৰ পৰা ৰিজাল্ট পাব। আজি মই আপোনালোকৰ লগত কথা পাতিলোঁ পিগমেণ্টেশ্যন কি কি কাৰণে হয় আৰু পিগমেণ্টেশ্যন হ'লে আপোনালোকে কেনেধৰণে স্কিনখনৰ যত্ন ল'ব লাগে সেই বিষয়ে আপোনালোকৰ লগত কথা পাতিলোঁ। আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। যদি ভাল পাইছে তেতিয়াহ'লে সোনকালে সোনকালে মোৰ অসমীয়া হাউচৱাইফ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগতো মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। নতুন এটা ভিডিঅ'ৰ সৈতে, নতুন এটা টিপছৰ সৈতে আপোনালোকৰ মাজলৈ মই আগবাঢ়ি আছোঁ। তেতিয়ালৈকে নমস্কাৰ, আজিলৈ আহোঁ।